চন হৈছে 1921 চন। সেই সময়ত ডিব্ৰুগড়ত এই বিশেষ ঘৰটো আছিল। এই ঘৰটো 1900 শতিকাতে নিৰ্মাণ কৰা আৰু এই ঘৰটোত জাতিৰ পিতা মহাত্মা গান্ধী আহি থাকিছিল। ইয়াৰ পৰাই কাম কৰিছিল জাতীয় কংগ্ৰেছৰ কাম। এই ঘৰটো বৰ্তমান আছে এতিয়া ডিব্ৰুগড় জিলাৰ আমোলাপট্টিত। এই ঘৰটোৰ বহু ইতিহাস বিজড়িত স্মৃতি এতিয়াও আছে, সজীৱ হৈ আছে এই অঞ্চলত। এই ঘৰটোতো কি ইতিহাস আছে ইয়াৰ বিষয়ে সকলোবোৰ জানিবৰ বাবে আমাৰ এই বিশেষ প্ৰতিবেদন চাওঁ হওক। ডিব্ৰুগড় চহৰৰ মাজমজিয়াত 1900 চনতে নিৰ্মাণ কৰা এটা আটক ধুনীয়া বঙলা, যাৰ ঐতিহ্যই আজিও সোঁৱৰে জাতিৰ পিতা মহাত্মা গান্ধীক। এই বঙলাটো হৈছে ডিব্ৰুগড়ৰ বৰ বঙলা। ওখ ভেটিৰে লোৰ ফ্ৰেমৰ বৰ বঙলাটো এতিয়াও ওখ আকাশলৈ ধিয়াই থিয় দি আছে। বৰ বঙলা হ'ল দ্ৰেহপ্ৰেমিক চাহ খেতিয়ক আলোচনী শীৰ্ষক আলোচনীখনৰ সম্পাদক প্ৰসন্ন কুমাৰ বৰুৱাৰ বাসগৃহ। 1921 আৰু 1934 চনত দুবাৰকৈ ডিব্ৰুগড়লৈ আহিছিল জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধী, আৰু দুয়োবাৰেই গান্ধী আহি থাকিছিল এই বিখ্যাত বৰ বঙলাত। এই বৰ বঙলাত থাকিয়েই সেই সময়ত জাতীয় কংগ্ৰেছৰ কাম কাজসমূহ আগবঢ়াই নিছিল মহাত্মা গান্ধীয়ে। এই ঘৰটো আপোনাৰ মই জনামতে 1900 চনত এইটো বনোৱা হৈছিলে। সেই সময়ত আপোনাৰ এনেকুৱা ঘৰ বনাবলৈ যিবোৰ আপোনাৰ বস্তু লাগে সেইবোৰ বস্তু ইয়াত পোৱা বৰ দিগদাৰ আছিলে। গতিকে বেছিভাগ বস্তু আপোনাৰ বাহিৰৰ পৰাই আহিছিলে, কিছুমান বিদেশৰ পৰা আহিছিলে, কিছুমান আপোনাৰ ভাৰতৰ পৰাই আহিছিলে। এই ঘৰটো আপোনাৰ মালভোগ বৰুৱাই বনাইছিলে, কিন্তু প্ৰসন্ন বৰুৱাই পিছত হেৰি কৰিলে। প্ৰসন্ন বৰুৱা হৈছে মালভোগ বৰুৱাৰ ডাঙৰ পুত্ৰ। আৰু প্ৰসন্ন বৰুৱাই ডিব্ৰুগড় চহৰখনৰ কাৰণে বহুতখিনি কৰি থৈ গৈছে। 1921 চনত আপুনি জানেই চাগে সেইটো সময়ত মানে ডিব্ৰুগড়ত কংগ্ৰেছ আৰম্ভ কৰিব কৈছিল মহাত্মা গান্ধীয়ে, আৰু সেইকাৰণে প্ৰসন্ন বৰুৱাই তাত আপোনাৰ ওতঃপ্ৰোতভাৱে জড়িত আছিলে। সেই সময়ত আপোনাৰ আজিৰ নিচিনা হোটেল বা ৰাস্তা পথ এইবিলাক মানে ইমান আধুনিক হোৱা নাছিলে। গতিকে মহাত্মা গান্ধী আহি তেওঁ ঘৰতে আছিলে আৰু আপোনাৰ তেওঁলোকে এটা সৰু ৰুম এটাত আপোনাৰ কংগ্ৰেছৰ কাৰ্যালয় আৰম্ভ কৰিছিলে। মহাত্মা গান্ধী আপোনাৰ আহোঁতে প্ৰসন্ন বৰুৱাই তেতিয়া সময়ত আপোনাৰ সকলোৰে কাষত আপোনাৰ যান বাহনো নাছিলে। তেওঁ নিজৰ গাড়ীতে আপোনাৰ উঠাই আনি মহাত্মা গান্ধী ৰেলেদি আহিছিলে। আহি পেলাই মহাত্মা গান্ধীৰ লগত তেওঁ সৰু পুত্ৰও আহিছিলে। আহি পেলাই আপোনাৰ এই ঘৰটোতে তেওঁ দুদিনকে থাকি ইয়াৰ মানুহখিনিক লগ লগাই কংগ্ৰেছটো আৰম্ভ কৰি গৈছিল। কংগ্ৰেছ যিটো আমাৰ সেই সময়ৰ প্ৰসিদ্ধ দলটো আছিলে আৰম্ভ কৰিছিলে, আৰু তাত আপোনাৰ মানুহসকলক বুজাইছিলে যে বিদেশী বস্তু আমি বৰ্জন কৰিব লাগিব, আমি কেনেকৈ আমি স্বাধীনতা পাব পাৰোঁ, আমি স্বাধীনতা পাবলৈ হ'লে আমি আমি নিজৰ ওপৰত নিৰ্ভৰশীল হ'ব লাগিব। আৰু এই কথা শুনি ডিব্ৰুগড়ৰ প্ৰায়ভাগ মানুহ ওলাই আহিছিলে। সেই সময়ত এই জেগাখিনি আপোনাৰ এখন মুকলি পথাৰ আছিলে, তাত আপোনাৰ বিদেশী বস্তু যিবিলাক আমাৰ ব্যৱহাৰ কৰা হৈছিলে সেই সময়ত সেইবিলাক সকলো মানুহে তাত দান দি মানে সেইখিনি বস্তু বস্ত্ৰদাহ যিটো আমাৰ আন্দোলন আছিলে সেইটো সময়ত, সেইখিনি সময়ৰ বিৰাট বিখ্যাত আন্দোলন এটা আছিল বস্ত্ৰদাহ, বস্ত্ৰদাহ কৰিছিলে। আৰু মহাত্মা গান্ধীয়ে এই ঘৰটোৰ পৰাই গোটেই যি সেই সময়ৰ যিখিনি গণ্য মান্য ব্যক্তি আছিলে সকলোকে লগ লগাই কেনেকৈ এটা দল আগবঢ়াই নিব পাৰে, এই কংগ্ৰেছ দলটো আপোনাৰ ইয়াতেই উৎপত্তি হৈছিলে। উল্লেখ্য যে অসমৰ পুৰণি আৰু বিখ্যাত চাহ খেতিয়ক মালভোগ বৰুৱাৰ বৰপুত্ৰ হৈছে প্ৰসন্ন কুমাৰ বৰুৱা। 1910 চনতে প্ৰকাশ কৰি উলিওৱা অসমীয়া আলোচনী আলোচনী নামৰ প্ৰখ্যাত মাহেকীয়া আলোচনীখনৰ প্ৰথমগৰাকী সম্পাদক আছিল প্ৰসন্ন কুমাৰ বৰুৱা। 1967 চনৰ ডিব্ৰুগড়ত বহা অসম সাহিত্য সভাৰ অধিৱেশনৰ আদৰণি সমিতিৰ সভাপতি লক্ষ্মীপ্ৰসাদ দত্তই প্ৰদান কৰা ভাষণত পোৱা তথ্য অনুসৰি আসাম এছ'চিয়েশ্যনৰ হৈ প্ৰসন্ন কুমাৰ বৰুৱা আৰু কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈয়ে মণ্টেগু চেমছফৰ্ডৰ ভাৰত সংস্কাৰ সম্পৰ্কীয় সংসদৰ যুটীয়া কমিটিৰ সন্মুখত সাক্ষ্য দিবলৈ 1919 চনতে লণ্ডনলৈ গৈছিল।
আর ইয়ার পিছতেই অসমে রাজ্যপাল শাসিত প্রদেশ হিসাবে স্বীকৃতি পাইছিল। এসোসিয়েশনের টকাই জোড়া নমরাত নিজের খরচেরে সেই সময়ত লন্ডনলৈ গৈ অসমৰ হৈ সাক্ষ্য দিছিলগৈ বৰুৱাসহ বৰদলৈয়ে। মই যেতিয়া ঘৰটো দেখিছোঁ তেতিয়া মই বৰ মানে তেতিয়া বৰ এটা হেৰি অৱস্থাত নাছিলে, তথাপি মই দেখিছোঁ সেইখিনি সময়ৰ যিটো আপোনাৰ মানে লোহাবিলাক, এতিয়াও আপুনি যদি লোহাবোৰ ভাঙে দেখিব মামৰে খোৱা নাই। এইবোৰ শুনিছিলোঁ সেইটো সময়ত আপোনাৰ জাহাজেৰে আহিছিলে একদম আপোনাৰ বাহিৰৰ পৰা, ধৰক মই একজেক্ট দেশখন ক'ব নোৱাৰিম, ইটালীয়ে নে কোৰ মই নাজানো, মুঠত বাহিৰৰ পৰা অহা লোহাবোৰ আছিলে, এই টাইলছবোৰ আপোনাৰ বাহিৰৰ পৰা আহিছিলে ইটালিয়ান টাইলছ, গতিকে মানে এইবিলাক বস্তু আপোনাৰ এতিয়াও আপোনাৰ যদিও ঘৰটোৰ অৱস্থা এতিয়া বৰ ভাল নহয় তথাপি বস্তুবোৰ এতিয়াও মজবুত হৈ আছে, কাৰণ সেই সময়ৰ বস্তুবিলাকৰ কোনো ভেজাল নাছিলে, পকাবোৰ আপুনি এতিয়াও ভাঙিব নোৱাৰে। কিন্তু পৰিতাপৰ বিষয় যে বহু ইতিহাস বিজড়িত এই বৰবঙলাটোত বৰ্তমান কোনোৱে বসবাস নকৰে, যি কাৰণতে নহওক ঐতিহাসিক এই বৰবঙলাটো এতিয়া পৰিত্যক্ত হৈ পৰিছে। মন কৰিবলগীয়া যে ডিব্ৰুগড়ত এই স্থানৰ পৰাই স্বাধীনতা আন্দোলনত বিদেশী বস্ত্ৰ বৰ্জনৰ কাৰ্যসূচী আৰম্ভ হৈছিল। তাৰোপৰি এই স্থানৰ পৰাই অসমীয়া বোলছবি জগতৰ এসময়ত আদৰণ সৃষ্টি কৰা ডাক্টৰ বেজবৰুৱা ছবিখনৰ সিংহভাগ কাম অৰিহণা যোগাইছিল। ইমানবোৰ ঐতিহাসিক সমল সন্নিহিত হৈ থকা এই বৰবঙলাটো পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ সংৰক্ষণ তথা সংবৰ্ধন কৰি তোলাটো প্ৰয়োজনীয়তা আছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।